Não, que ele vai sair. Oh, aha, tiket kat dulu. Kita kau dah Isa? Kau dah Isa demi? Mama kau dah Isa? Kelly boy Isa. Yeah. Kau muni kau. Ya, kami Mela, cuma media. Siapa lagi? Ada nama lagi sini. Hello, yeah. আমি সবেই এটা মেলা সব আইছো আমি সবেই মেলা সব এতিয়া মেলা সব আইছো আৰু কি খাম ফুসকা ফুসকা খাম চাট খাম চাট Finally, pani puri usora dahi pai golu. Bhaiya, hamare liye bhi banaiye. Bilkul banayenge ji. Pudine ka pani hai. Puska kham. কি বনাই আছে আপোনাক দিম নেকি নালাগে মই আপোনাৰ ভিডিও কৰিম ও আচ্ছা আচ্ছা বনোৱাটো ও হ ক্ৰেপটো ক্ৰেপ বনাই আছো এয়া বাইদে বাইদেজনী ক্ৰেপ বনাই আছে আৰু কেনেকে বনাই আমি চাম ক্ৰেপবোৰ এনেকে বাহিৰৰ বাহিৰৰ খোলাটো পেলাই দিব লাগে তাত একো নাথাকে খোলাখিনি পেলাই দিব লাগে ন তো ইয়াতে দি দিছে ইয়াতে মচলা কি কি দিছে এতিয়া আমি মেলাখনৰ পৰা যাব ওলালো আৰু চাওকচোন আমি মেলাত মানে ইমানে দেৰিকৈ আহিছো মেলা বন্ধ হৈ গ'ল কোন যাবা এতিয়া যাওঁ আমি বোলা আৰু কি কি নিলা তুমি দেখাই দিয়া ইয়াক এইটো কি হয় তুমি নাজানা নাজানে আৰু ইয়াক কিবা পেকিং ল'লো মেলাৰ পৰা চাওমিন আৰু আমি যাওঁ এতিয়া মেলা ক্লোজ আমি যাওঁ মানে বোলা আমি মেলাৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া ঘৰলৈ যাব ওলাইছোঁ তো ভিডিঅ'টো ইয়াতে সামৰি দিওঁ আৰু আপোনালোকক আকৌ এবাৰ কৈছোঁ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব থেংক ইউ বাই বাই